এ মাই, আজিকালি দৈতেৰে অলপ কথা বেছি বেছি কৰা হৈছে। হয় নেকি? ঠিক আছে, দেখা যাব। আৰু শুক্ৰবাৰ আহিব নহয়, তিত্তে মাথা মালিচ কৰি কৰি তেল মাৰিব নহয়, শনিবাৰ আহি পালাকে বুলি তিত্তে দেখা যাব। কি হাৰামি আছে তো? হাৰামি? অ, কিনো হাৰামি? তাক তো চিনিয়ে পোৱা নাই, সি আমাৰ চিনি যে আছে, চিনিৰ লগত বন্ধু কৰিছে তো। আৰু ৰাস্তাৰ এটা আহি থাকোঁতে গাত হাত দিব বিচাৰিছিল। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।